বাথৌ মহাসভাই এই বছৰ আমাৰ ঠেলামাৰাত তেখেতসকলে ডাঙৰ এটা প্ৰগ্ৰাম লৈছে আৰু ইয়াত আমি জানামতে 50,000 মানুহ একেলগে আৰজ কৰিব মানে প্ৰাৰ্থনা কৰিব বাথৌ আৰজ এইটো প্ৰথমবাৰৰ কাৰণে বাথৌ মহাসভাই এইটো আয়োজন কৰিছে বাথৌ ধৰ্মৰ বিষয়ে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সকলো জানে লাহে লাহেকৈ বাথৌৰ ৰিফৰ্মেশ্যন আৰু বাথৌ ধৰ্মৰ ওপৰত চৰ্চা ৰিচাৰ্চবিলাক বহুত বাঢ়িছে আৰু সেইকাৰণে বাথৌ ধৰ্মৰ প্ৰতি ৰাইজৰ যিটো এট্ৰেকশ্যন সেইটো বহুত বাঢ়িছে আৰু আজিৰ সময়ত বিভিন্ন ধৰ্মবিলাক যেনেকৈ ৰিফৰ্ম কৰি সকলো অংশগ্ৰহণ কৰিব পৰা সকলো ইয়াৰ আধ্যাত্মিকতাটো বুজিব পৰা তেনেধৰণৰ এটা নতুন ৰূপত বাথৌটো বাথৌ মহাসভাই সজাইছে আৰু এই সময়ত এইবেলি এটা ঐতিহাসিক কাৰ্যসূচী তেখেতসকলে ল'বলৈ আগবাঢ়ি আছে তো সেইকাৰণে আমাৰ সকলোৰে দায়িত্ব আছে যে এই কাৰ্যসূচীৰ সকলো আমি মানে সাক্ষী হ'ব বিচাৰোঁ আৰু সেইকাৰণে আজি মই শুনি পেলাই ময়ো চাবলৈ আহিছোঁ প্ৰস্তুতিটো কেনেকৈ চলাই আছে বাথৌ মহাসভাই এই বছৰ আমাৰ ঠেলামাৰাত তেখেতসকলে ডাঙৰ এটা প্ৰগ্ৰাম লৈছে আৰু ইয়াত আমি জানামতে 50,000 মানুহ একেলগে আৰজ কৰিব মানে প্ৰাৰ্থনা কৰিব বাথৌ আৰজ এইটো প্ৰথমবাৰৰ কাৰণে বাথৌ মহাসভাই এইটো আয়োজন কৰিছে বাথৌ ধৰ্মৰ বিষয়ে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সকলো জানে লাহে লাহেকৈ বাথৌৰ ৰিফৰ্মেশ্যন আৰু বাথৌ ধৰ্মৰ ওপৰত চৰ্চা ৰিচাৰ্চবিলাক বহুত বাঢ়িছে আৰু সেইকাৰণে বাথৌ ধৰ্মৰ প্ৰতি ৰাইজৰ যিটো এট্ৰেকশ্যন সেইটো বহুত বাঢ়িছে আৰু আজিৰ সময়ত বিভিন্ন ধৰ্মবিলাক যেনেকৈ ৰিফৰ্ম কৰি সকলো অংশগ্ৰহণ কৰিব পৰা সকলো ইয়াৰ আধ্যাত্মিকতাটো বুজিব পৰা তেনেধৰণৰ এটা নতুন ৰূপত বাথৌটো বাথৌ মহাসভাই সজাইছে আৰু এই সময়ত এইবেলি এটা ঐতিহাসিক কাৰ্যসূচী তেখেতসকলে ল'বলৈ আগবাঢ়ি আছে তো সেইকাৰণে আমাৰ সকলোৰে দায়িত্ব আছে যে এই কাৰ্যসূচীৰ সকলো আমি মানে সাক্ষী হ'ব বিচাৰোঁ আৰু সেইকাৰণে আজি মই শুনি পেলাই ময়ো চাবলৈ আহিছোঁ প্ৰস্তুতিটো কেনেকৈ চলাই আছে